নমস্কার, টাইমিটৰ দৰ্শক সকললৈ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীৰ ছাত্ৰীবাৰীত এটা দম্পতি আক্ৰান্ত হৈছে মাৰাত্মক মহামাৰী কোভিড-19ত। আৰু ছাত্ৰীবাৰীৰ KCC ৰোডৰ ছয়েদা এপাৰ্টমেণ্টৰ নিবাসী বুলি জানিব পৰা গৈছে দম্পতিটো। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো টাইমিটৰ দৰ্শকসকলৰ বাবে। মহানগৰীৰ ছাত্ৰীবাৰীত আক্ৰান্ত হৈছে এটা দম্পতি আৰু ছাত্ৰীবাৰীৰ KCC ৰোডৰ ছয়েদা এপাৰ্টমেণ্টৰ নিবাসী বুলি জানিব পৰা গৈছে কৰোণাত আক্ৰান্ত হোৱা দম্পতিটো। আৰু কৰোণা আক্ৰান্ত স্বামী স্ত্ৰীক চিকিৎসাৰ বাবে ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে MMCHত। আৰু কৰোণা আক্ৰান্ত পিতৃ মাতৃৰ সৈতে এতিয়া চিকিৎসালয়ত আছে দুই সন্তানো। আৰু কৰোণা আক্ৰান্তৰ খবৰ পোৱাৰ পাছতে এতিয়া ছয়েদা এপাৰ্টমেণ্ট চিল কৰি দিছে প্ৰশাসনে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমিটৰ দৰ্শকসকলৰ বাবে। কৰোণা আক্ৰান্তৰ তথ্য ওলাই পৰাৰ পাছতে এতিয়া ছয়েদা এপাৰ্টমেণ্টটো চিল কৰিছে প্ৰশাসনে। আৰু গুৱাহাটীৰ ছাত্ৰীবাৰীত কৰোণাত আক্ৰান্ত এটা দম্পতি আৰু দম্পতিটো কৰোণাত আক্ৰান্ত হোৱাৰ পাছতে এতিয়া শংকিত হৈ পৰিছে এপাৰ্টমেণ্টটোত বসবাস কৰা অন্য লোকসকলো। ছাত্ৰীবাৰীৰ KCC ৰোডৰ ছয়েদা এপাৰ্টমেণ্টৰ নিবাসী বুলি জানিব পৰা গৈছে দম্পতিটো। ইতিমধ্যে প্ৰশাসনে চিল কৰিছে এপাৰ্টমেণ্টটো আৰু কৰোণা আক্ৰান্ত স্বামী স্ত্ৰীক চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হৈছে MMCHত। আৰু MMCHত ভৰ্তি হৈছে দম্পতিটোৰ দুই সন্তানকো ইতিমধ্যে চিকিৎসালয়ত ৰখা হৈছে আৰু প্ৰতিগৰাকী লোকক স্বাস্থ্য পৰীক্ষা কৰা হৈছে, স্বাব সংগ্ৰহ কৰা হৈছে। কিন্তু এই পৰ্যন্ত দুই সন্তানৰ ফলাফল আহি পৰা নাই। আৰু কৰোণাত আক্ৰান্ত পিতৃ মাতৃৰ সৈতে চিকিৎসালয়ত দুই সন্তানো আছে, কিন্তু সন্তানৰ এই পৰ্যন্ত কোনো ধৰণৰ ফলাফল আহি পৰা নাই। ছাত্ৰীবাৰীৰ KCC ৰোডৰ ছয়েদা এপাৰ্টমেণ্টৰ নিবাসী দম্পতিটো আৰু এই দম্পতিটোক ইতিমধ্যে চিকিৎসকৰ তত্বাৱধানত চিকিৎসালয়ত ৰখা হৈছে আৰু এপাৰ্টমেণ্টটো চিল কৰি দিছে প্ৰশাসনে।